Media Tinal Swagotum, Studio Mapapuri. Mazuli Sikitsaloy, Tejaswita Baruah, Mritu Pisotator, Righteous, Zuriti Pro Protica Shisti. I mean, the Nagosu Tejaswita Baruah, Mritu Hondor Pot, Ze, Dihanam, Gabole Lote, Hotat, or Gun Hopper, Tejaswita, Egoraki Udioman, Hilpia Siltel, Artar Pisotel, Totatuake, Sikitsal, Porticorahoi, Kinto Sikitsal, Porticora Pisote, Tel Zitu Itimate Kuan Hori, Taporia Lucas, the Paisa Padan Korse, Kion Hori, Dukonta, Hori, Tel, Gopozuka, Sikitsa Padan Korano Hole, Hel Bizuka Silporia. এই ঘটনা সমগ্র ৰাজ্য জুকাৰি যোৱাৰ লগতে চৰকাৰী মহলত তীব্ৰ জুকাৰণি তুলিছে ঘটনাক লৈ মাজুলি তীব্ৰ খুবৰ সৃষ্টি হোৱাৰ পিছতে আজি মাজুলিলৈ যাব স্বাস্থ্য মন্ত্রী কেশব মহন্ত বিয়লি মাজুলিত উপস্থিত হ'ব স্বাস্থ্য মন্ত্রী গৰাকী উল্লেখযোগ্য যে মাজুলি ডৰিয়া গাঁও নামঘৰত গুৰুজনাৰ জন্মোৎসৱ দিহানাম পৰিবেক্ষণৰ সময়তে ঢলি পৰে তেজস্বিতা তেজস্বিতা এগৰাকী 14 বছৰীয়া কিকুৰি মাথু কিকুৰি গৰাকী গৰমৰস্থিত পিতাম্বৰ দেৱগোস্বামী জিলা চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল কিন্তু অভিযোগ যে তেওঁ চিকিৎসাৰ অভাৱত মৃত্যু হৈছে আৰু অভিযোগ কৰিছে স্থানীয় লোকে অভিযোগ দিছে পৰিয়ালৰ লোকে যে সেই সময়ছোৱা তেওঁলোকে জনায়েছে যে তেওঁক জিহুৰ তেজস্বিতাক তথা তেওঁকে ভৰ্তি কৰা হৈছিল চিকিৎসালয়ত ভৰ্তি কৰাৰ সময়ছোৱাতে তেওঁক অক্সিজেন পৰ্যাপ্ত পৰিমাণৰ অক্সিজেনৰ হয়তো প্ৰয়োজন আছিল কিন্তু হেয়া দিয়া নহল এগৰাকী নার্সে তেওঁৰ চিকিৎসা কৰা বুলিও পৰিয়ালৰ লোকে অভিযোগ আনিছে পৰিয়ালৰ লোকে অভিযোগ উত্থাপন কৰিছে আসলে সমগ্র বিষয়টো সহজভাবে কোনেও লব পৰা নাই বা তেজস্বিতাৰ মৃত্যু কোনেও সহজভাবে লব পৰা নাই যেহেতু ঘৰৰ একমাত্র জিয়ৰি তেজস্বিতা তেজস্বিতা এগৰাকী উদীয়মান শিল্পী তেজস্বিতা সোশ্যাল মিডিয়া যোগে যথেষ্ট খিনিটাও জনপ্রিয়তা বুটলিবলৈ সক্ষম হৈছিল কম বয়সতে তেওঁ খুব সুন্দৰ গীত গাইছিল তেওঁ কণ্ঠত আসলে মুগ্ধ হৈ পৰিছিল বহুত আৰু যেটো অনুৰাগীৰ সংখ্যা তেওঁ দিনে দিনে বাঢ়িবলৈ আৰম্ভ কৰিছিল অৰ্থাৎ এক প্ৰকাৰ তেওঁ এই সংগীত জগতখনত ফুস পেলাবলৈ মাথো আৰম্ভ হে কৰিছিল কিন্তু তাৰ মাজতে নিয়তি পৰিহাস তেজস্বিতা আৰু নাই তেজস্বিতাৰ মৃত্যু হৈছে জি কথা সহজভাৱে কোনেও লব পৰা নাই কিয় নকলে তোমাৰ এফাই কৰি নিদিলে কেলে মই ছজনী বচাব পাৰিলো এতে নেজানে যদি কিয় নকলে দুহেজাৰ
দুই নম্বৰবাৰ যেতিয়া চেলাইন দিবলৈ আহিছে প্ৰেচাৰ কৈছে এনেকৈ পকোৱা পকোৱা মেচিনটো কৈছে বোলে এইটো পকোৱাটো চাব অকণমান দেবিচোন হেৰি হেৰি হ'লে আপোনালোকে হেৰি কৰি দিব মই বুজি পোৱা নাই কি কোনফালে পকাব লাগে লেফ্ট চাইডে পকাব লাগে নে ৰাইট চাইডে পকাব লাগে বেছিয়ে হয় নে কম হয় মই একো নাজানো তাই বেছি কপি কপিছে তাই বেছি কপিছে মই কৈছোঁ বাইদেউ আহকচোন আহক বোলো সেইগৰাকী ছেকেণ্ড বাইদেউ যোনগৰাকী দি গৈছিলে সেইগৰাকী নাই সেইগৰাকী তাৰপৰা যেতিয়া আমি সেইটো সময়তে যেতিয়া দুই নম্বৰ চেলাইনটো দিছে সিহঁতে কৈছিলে যে তাই কপাটো বন্ধ হোৱাৰ লগে লগে আমি চিটি স্কেন কৰিম মানুহজনী এক্টিভা স্কুটিখন লৈ মানুহজনী গুচি গৈছে চিকিৎসক নাই চিকিৎসক বহুত দেৰি পিছত সেই দহ মিনিটত মই যিমান জনালৈকে চিকিৎসক নাই তাৰপিছত বহুত দেৰি পিছত মানুহ এগৰাকী আহিছে মেম এগৰাকী আহিছে মই নাম নাজানো মেম এগৰাকী আহি চাই কৈছে তাৰপৰা দুই নম্বৰ আনকি দুই নম্বৰ প্ৰেছক্ৰিপশ্যনৰ দুই নম্বৰ দৰৱটো নাৰ্ছগৰাকীয়ে লিখি দিছে নাৰ্ছগৰাকীয়ে কেনেকৈ দুই নম্বৰ হ'ব বাৰু তই জান কথাটো কৈছোঁ কিন্তু ডক্টৰৰ সেই সন্মতি নোলোৱাকে নাৰ্ছ প্ৰেছক্ৰিপশ্যনৰ নাৰ্ছজনীয়ে কেনেকৈ লিখি দিব পাৰে পৰিয়ালৰ লোকৰ ভাষ্য আছিল আৰু ইতিমধ্যে এই সন্দৰ্ভত যিহেতু তদন্ত প্ৰক্ৰিয়া আৰম্ভ হৈছে এডিচি সঞ্জীৱ ফুকন আৰু চক্ৰ বিষয়া জয়দীপ ৰজকক তদন্তৰ দায়িত্ব দিয়া হৈছে অক্সিজেনৰ অভাৱৰ কথা অস্বীকাৰ কৰিছে ভাৰপ্ৰাপ্ত উপায়ুক্ত বিপুল দাসে য'ত নেকি অক্সিজেনৰ অভাৱৰ কথা যিহেতু কৈ থকা হৈছে যে চিকিৎসালয়খনত অক্সিজেনৰ অভাৱ আছিল যাৰ ফলত মৃত্যু হ'ল তেজস্বিতাৰ গতিকে সেই কথা পুনৰ কৈছোঁ যে তেজস্বিতাৰ মৃত্যুক আচলতে সহজভাৱে কোনেও ল'ব পৰা নাই কাৰণ পিতৃ মাতৃ বা তাত যিহেতু যিসকল লোক আছিল স্থানীয় লোক আছিল তেজস্বিতাক যি সময়তে তাত ভৰ্তি কৰোৱা হৈছিল ভৰ্তি কৰাৰ পিছতে তেজস্বিতাক যেনেধৰণে চিকিৎসা প্ৰদান কৰা হৈছিল আৰু তাত যে গাফিলতি ৰৈছে সেই কথা ইতিমধ্যে বহুজনে ব্যক্ত কৰিছে আৰু আমি ইতিমধ্যে কৈছোঁৱে যে তদন্ত আৰম্ভ হৈছে কিন্তু অক্সিজেনৰ অভাৱৰ কথা অস্বীকাৰ কৰিছে ভাৰপ্ৰাপ্ত উপায়ুক্ত বিপুল দাসে তেজস্বিতা বৰুৱাৰ মৃত্যুক লৈ ইতিমধ্যে ইনকোৱাৰী দিয়া হৈছে সঞ্জীৱ ফুকন অতিৰিক্ত উপায়ুক্ত আৰু চক্ৰ বিষয়া ৰজক জয়দীপ ৰজকে ইনকোৱাৰী কৰিব দিয়া হৈছে তেওঁলোকে অলৰেডি ইনকোৱাৰীটো আৰম্ভ হৈছে আৰু যোৱাকালি মই লগতে অতিৰিক্ত উপায়ুক্ত কাৰ্তিক কলিতা সঞ্জীৱ ফুকন আমি এটা প্ৰিলিমিনাৰী ইনকোৱাৰী কৰি গম পাইছোঁ কোনো ধৰণৰ অক্সিজেনৰ অভাৱ হোৱা নাছিলে যিখিনি ট্ৰিটমেণ্ট পাবলগীয়া আছিলে সেইটো ট্ৰিটমেণ্টখিনি দিয়া হৈছে বাকী আমি ডিটেইল ইনকোৱাৰীৰ পিছতহে আমি গম পাম সকলো একো আমি গম পোৱা নাই বিষয়ে আমি এতিয়া গোটেই ইনচিডেণ্টটোৰ ওপৰত আমি ডিটেইল ইনকোৱাৰী এটা অৰ্ডাৰ কৰিছোঁ আৰু ইফালে প্ৰতিক্ৰিয়াসমূহ আহিছে তেজস্বিতাৰ মৃত্যুক লৈ দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া এই মৃত্যু অপৰাধ দেৱব্ৰত শইকীয়াই কৈছে যে তদন্তৰ ব্যৱস্থা কৰক চৰকাৰে দেৱব্ৰত শইকীয়াৰ মন্তব্য আগবঢ়াম যোৱা 16 ছেপ্টেম্বৰ তাৰিখৰ বিধানসভাৰ মোৰ এটা প্ৰশ্ন আছিল স্বাস্থ্য বিভাগলৈ অসমত কিমান ICU-যুক্ত বিচনা আছে কিমান অক্সিজেনযুক্ত বিচনা আছে মোক 990খনমান ICU বিচনা আছে বুলি কোৱা হৈছিল আৰু মাজুলীত 5খন ICU বিচনা 25খন অক্সিজেনযুক্ত বিচনা আৰু 5খন ভেণ্টিলেটৰযুক্ত বিচনা আছে বুলি তথ্য দাঙি ধৰিছিল 3খন জিলা হস্পিটেলত ICU বিচনা নাই বুলি কোৱা হৈছিল তাৰ ভিতৰত খুব সম্ভৱ চাৰিআলি জিলা হস্পিটেলৰ কথা কৈছিল এনে ক্ষেত্ৰত 20 দিনৰ ভিতৰতে 25খন বা 30খন অক্সিজেনযুক্ত বিচনা কেনেকৈ কামত নহা হ'ব পাৰে এইটো এটা গভীৰ ৰহস্যৰ বিষয় সেই গতিকে গোটেই তথ্য চৰকাৰে উদঙাবলৈ যত্ন কৰিব লাগে আৰু যদিহে বিধানসভাত ভুল তথ্য দিয়া হৈছিল তাৰ ওপৰতো ব্যৱস্থা হ'ব লাগে মই মাননীয় অসম বিধানসভাৰ অধ্যক্ষ মহোদয়ো আপোনালোকৰ যোগেদি এই বিষয়ে দৃষ্টি আকৰ্ষণ আৰু ইফালে এই মুহূৰ্তৰ আন এটা খবৰ যে মাজুলীৰ গড়মূৰ চিকিৎসালয়ৰ অধীক্ষকক নিলম্বন কৰা হৈছে তেজস্বিতা বৰুৱাৰ চিকিৎসাত গাফিলতিৰ অভিযোগত নিলম্বন কৰা হৈছে তেজস্বিতা বৰুৱাৰ মৃত্যুৰ পিছতে নিলম্বন কৰা হৈছে জিলা চিকিৎসালয়ৰ অধীক্ষক অমূল্য গোস্বামীক নিলম্বন কৰা হৈছে চিকিৎসালয়ত অক্সিজেন নথকাৰ অভিযোগ স্থানীয় ৰাইজৰ নতুন অধীক্ষক হিচাপে কিশোৰ কামানক দায়িত্ব দিয়া হৈছে মাজুলীৰ বিধায়ক ভুৱন গামে এই কথা জানিবলৈ দিছে পুনৰ কৈছোঁ মাজুলীৰ গড়মূৰ চিকিৎসালয়ত অধীক্ষকক নিলম্বন কৰা হৈছে তেজস্বিতা বৰুৱাৰ চিকিৎসা গাফিলতিৰ অভিযোগ তেজস্বিতা বৰুৱাৰ মৃত্যুৰ পিছতে যিহেতু নিলম্বন কৰা হৈছে জিলা চিকিৎসালয়ৰ অধীক্ষক অমূল্য গোস্বামীক নিলম্বন কৰা হৈছে আৰু এয়া নতুন অধীক্ষক হিচাপে কিশোৰ কামানক দায়িত্ব দিয়া হৈছে আৰু মাজুলীৰ বিধায়ক ভুৱন গামে জনাইছে এই কথা মাজুলীৰ বিধায়কগৰাকীয়ে এটা পোষ্ট দিছে আৰু এই পোষ্টত এই কথাখিনি তেওঁ জনাইছে যে নিলম্বন কৰা হৈছে আৰু এই মুহূৰ্তত আমাৰ সংবাদদাতা ভাস্কৰৰ সৈতে পুনৰ এবাৰ আমি সংযুক্ত হৈছোঁ ভাস্কৰ যিহেতু বহুখিনি তথ্য ইতিমধ্যে আহি পৰিছে ভুৱন গামে জনাইছে বিধায়কগৰাকীয়ে জনাইছে যে নিলম্বন কৰা হৈছে
ইতিমধ্যে অধীক্ষকগৰাকীক নিলম্বন কৰা হৈছে, সেই তথ্য আহি পৰিছে। তাৰোপৰি যিহেতু এই কথাখিনি কোনেও আচলতে সহজভাৱে মানি ল'ব পৰা নাই, গতিকে স্থানীয় ৰাইজে কিবা মত দিছে নেকি? নিশ্চিতভাৱে পাপৰি চক, এই সমগ্ৰ তেজস্বিতা বৰুৱাৰ যি মৃত্যু, চিকিৎসালয়ত মৃত্যু হোৱা ঘটনাক লৈ সমগ্ৰ অসমতে বৰ্তমান সামাজিক মাধ্যমত যেনেদৰে চৰ্চা হ'ল, তাৰ পাছতে জিলা প্ৰশাসনে হওক বা অসম চৰকাৰে হওক তদন্ত প্ৰক্ৰিয়া ক্ষিপ্ৰ কৰি তুলিছে। আৰু এই সমগ্ৰ বিষয়টো স্বাস্থ্যখণ্ডৰ, আচলতে মাজুলী স্বাস্থ্যখণ্ডৰ যি পয়া লগা অৱস্থা, এই পয়া লগা অৱস্থাৰ স্বৰূপটো উদঙাই দিছে। কাৰণ যি চিকিৎসালয়ত আচলতে সেই সময়ত তেজস্বিতাবোৰক চিকিৎসা কৰিবলৈ চিকিৎসকৰ অভাৱ আছিল, এগৰাকী নাৰ্ছে তেখেতক দৰৱ প্ৰেছক্ৰাইব কৰিছিল, দৰৱ প্ৰেছক্ৰিপশ্যনত লিখি দিছিল, এই বিভিন্ন কথাবোৰ বৰ্তমান সন্মুখলৈ আহিছে। আৰু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল, যেতিয়া এগৰাকী জৰুৰীকালীন ৰোগী চিকিৎসালয়লৈ নিয়া হয় বা অজ্ঞান হৈ থাকে ৰোগীগৰাকীক, সেই সময়ত ৰোগীগৰাকীক আই চি ইউত ভৰ্তি কৰোৱা হয়। কিন্তু জিলা চিকিৎসালয়খনত 5খন আই চি ইউ বেড থকা স্বত্তেও তেজস্বিতাবোৰক সেই আই চি ইউ ট্ৰিটমেণ্ট দিব নিদিলে। আৰু এই সমগ্ৰ বিষয়বোৰ বৰ্তমান তদন্ত আঁতৰলৈ আহিব, যিহেতু বৰ্তমান জিলা প্ৰশাসনৰ 3গৰাকীকৈ দণ্ডাধীশ পৰ্যায়ৰ বিষয়ে এই তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। আৰু সমান্তৰালভাৱে স্বাস্থ্য মন্ত্ৰীগৰাকীও মাজুলীলৈ অভিমুখে ইতিমধ্যে গুৱাহাটীৰ পৰা ৰাওনা হৈছে, গতিকে কিছু সময় পিছতে খুব সম্ভৱ মাজুলীত তেওঁ উপস্থিত হ'ব। কিন্তু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে যে যোৱা স্বাধীনতাৰ পৰা 75 বছৰ যি পৰিক্ৰমা, এই পৰিক্ৰমাত মাজুলীবাসীয়ে স্বাস্থ্যখণ্ডৰ উন্নতিৰ বাবে যেনেদৰে প্ৰত্যেকখন চৰকাৰক আহ্বান জনাই আচলতে এটা এটা যেতিয়া এনেধৰণৰ ঘটনা সংঘটিত হয়, তাৰ পিছতে এখন চৰকাৰ পুনৰ চৰকাৰখনে সক্ৰিয় ৰূপ দেখুৱায়, পুনৰ সেই বিশেষ বিভাগৰ মন্ত্ৰীয়ে সক্ৰিয় ৰূপত দেখিবলৈ পোৱা যায়, এগৰাকী বিধায়কে সেই সময়ছোৱাতহে তেওঁ হয়তো পৰৱৰ্তী কাম কাজ কৰিবৰ বাবে খোজ লয়, এনেধৰণৰ ঘটনাৰ পিছতহে এইবোৰ কাম কৰা হয়, এয়া প্ৰায়ে দেখিবলৈ পোৱা যায়। আৰু বিশেষভাৱে এতিয়া মাজুলীক লৈ, আচলতে মাজুলী উন্নীতকৰণ বা মাজুলীক লৈ যিমানখিনি কথা, যিমান পৰিকল্পনা কৰা হৈছিল বিগত সময়ছোৱাত, সেই ধৰণৰ যে হোৱা নাই তাকেই যেন প্ৰমাণিত হ'ল। তেজস্বিতাৰ মৃত্যুৰ কাৰণ যিয়েই নহওক, কাৰণৰ ক্ষেত্ৰত ইতিমধ্যে ৰাইজে অভিযোগ উত্থাপন কৰিছে যে চিকিৎসকৰ গাফিলতিৰ ফলতে তেজস্বিতাৰ মৃত্যু হৈছে, কাৰণ যিয়ে নহওক কিন্তু গাফিলতিখিনি কিন্তু পোহৰলৈ আহিছে। এনেধৰণৰ গাফিলতিৰ ফলত তেজস্বিতা বুলি নহয়, ইয়াৰ পূৰ্বেও বহু লোকে ভুগিছে বা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈছে, পৰ্যাপ্ত পৰিমাণৰ যিহেতু তাত অক্সিজেন নাই বা আন্তঃগাঁথনিৰ ক্ষেত্ৰতো যথেষ্ট তাত সমস্যা আছে, চিকিৎসকে চিকিৎসা কৰাৰ পৰা বিৰত থাকে, নাৰ্ছে চিকিৎসা কৰে, এই ধৰণৰ কথাবোৰ পূৰ্বৰে পৰা চলি আহিছিল, আজি তেজস্বিতাৰ মৃত্যুৰ লগে লগে কথাবোৰ পোহৰলৈ আহিছে। ভাস্কৰ হয়, নিশ্চিতভাৱে পাপৰি, যেতিয়া আচলতে এনেধৰণৰ ঘটনা হয় তেতিয়া চৰকাৰখন বা প্ৰশাসনে সক্ৰিয় ৰূপ লোৱা দেখা যায়। কিন্তু ইয়াৰ পূৰ্বৰ পৰা প্ৰায় 6 মাহৰ পৰা গড়মূৰ এখন জিলা চিকিৎসালয় তাত আল্ট্ৰাচাউণ্ড কৰিব নোৱাৰে, প্ৰসূতি আহি আল্ট্ৰাচাউণ্ড, ইয়াৰ আল্ট্ৰাচাউণ্ডৰ কোনো লোক নাই, ৰেডিঅ'লজিষ্ট এগৰাকী এপইণ্টমেণ্ট দিব পৰা নাই। এই ঘটনাবিলাকে আচলতে এখন মাজুলীখন জিলালৈ ৰূপান্তৰিত কৰা হ'ল যদিও, মহকুমাৰ পৰা জিলালৈ ৰূপান্তৰিত কৰা হ'ল যদিও, বৰ্তমানো যে জিলা চিকিৎসালয়খনত যিখিনি সাধাৰণ ব্যৱস্থা থাকিব লাগে, যিখিনি ৰাইজে পাব লাগে, যিখিনি 2 লক্ষ মাজুলীৰ জনসাধাৰণে পোৱাৰ পাব লাগে, সেইখিনি কিন্তু বৰ্তমানো লাভ কৰা নাই। যদিহে তেওঁ চিকিৎসা তাত নহয় 2 ঘণ্টা ধৰি, যিহেতু তাত তেওঁক থৈ দিয়া হৈছিলে, যদি চিকিৎসকে সেই সময়খিনিত ক'লেহেঁতেন যে ইয়াত চিকিৎসা নহ'ব, উন্নত চিকিৎসাৰ প্ৰয়োজন হ'ব, তেতিয়াহ'লে তেওঁলোকে তাৰ পৰা লৈ আহিলেহেঁতেন হয়, কিন্তু সেয়া ক'বলৈ তাত চিকিৎসক নাছিল নেকি সেইখিনি সময়ত? হয় পাপৰি, যি হয় পৰিয়ালৰ লোকে যি অভিযোগ দিছে, সেই সময়ত তেজস্বিতা বৰুৱাক চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ বহু সময়ৰ পিছত আচলতে চিকিৎসক এগৰাকী উপস্থিত হৈছিল, আৰু সমগ্ৰ যি চিকিৎসা প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়া নাৰ্ছে আচলতে চাই আছিল, গতিকে সেই সময়তে যদি লগালগে তেজস্বিতাক ভৰ্তি কৰাৰ লগে লগে যদি তাত চিকিৎসকে ক'লেহেঁতেন যে উন্নত চিকিৎসাৰ বাবে যোৰহাট বা লখিমপুৰ বা চৰকাৰে ঘোষণা কৰিছে বা আন্তঃগাঁথনিৰ ব্যৱস্থাও কোনো কোনো ঠাইত কৰাও হৈছে, নোহোৱাও নহয়, কিন্তু যদি চিকিৎসকে নিজে দায়িত্ব পালন নকৰে তাত চৰকাৰে কি কৰিব? এগৰাকী চিকিৎসক তেওঁ সেই সময়ছোৱাত তাত নাই, এগৰাকী নাৰ্ছে সেই ভূমিকা গ্ৰহণ কৰিছে। ভাস্কৰ হয়, নিশ্চিতভাৱে ইয়াৰ পূৰ্বে আমি বাতৰি পৰিৱেশন কৰিছো যে মাজুলীৰ যিসমূহ চিকিৎসালয় আছে, এই আন্তঃগাঁথনি অতি দুৰ্বল, আৰু প্ৰসূতি কক্ষৰ ওপৰত জেংৰাই যিখন আদৰ্শ চিকিৎসালয়, যিখন আদৰ্শ চিকিৎসালয় ৰূপে এক বৃহত্তৰ অঞ্চল সামৰি লৈছে, এই সমূহ চিকিৎসালয় বৰ্তমান ভগ্নপ্ৰায় অৱস্থা। গতিকে জিলা চিকিৎসালয়খন আচলতে মাজুলীৰ এই 2 লক্ষ জনসাধাৰণৰ কাৰণে যেনেদৰে ইয়াৰ আন্তঃগাঁথনি হ'ব লাগিছিল, যেনেদৰে ইয়াৰ চিকিৎসা ব্যৱস্থা হ'ব লাগিছিল, যেনেদৰে সুবিধাসমূহ ৰাইজে পাব লাগিছিল, এইসমূহ নোপোৱাৰ বাবে বৰ্তমানেও জিলা পৰ্যায়ৰ চিকিৎসালয়খনত মানুহৰ ৰোগীৰ এনে অৱস্থা পৰিলক্ষিত হয়, আৰু সময়ে সময়ে এইসমূহ পৰিলক্ষিত হৈছে যদিও চৰকাৰ প্ৰশাসনৰ কোনো গা লৰা নাই। কিন্তু বৰ্তমান এই সামাজিক মাধ্যমত যিহেতু এই বিষয়টোৱে চৰ্চা লাভ কৰিছে,
আৰু এই বিষয়টো যাতে চিকিৎসকৰ দায়িত্ব কত আছে? চৰকাৰী চিকিৎসালয়ত চিকিৎসকসকল থাকে কত? চৰকাৰী চিকিৎসালয়ত চিকিৎসকসকলে ঠিক তেনেধৰণে কিয় আগবাঢ়ি নাহে, বা সেই সময়ছোৱাত সেইগৰাকী চিকিৎসক তাত কিয় নাছিল, বা আছিল যদিও তেওঁ চিকিৎসা কিয় প্ৰদান কৰা নাছিল, এগৰাকী নাৰ্ছে কিয় চিকিৎসা দি আছিল? এনেধৰণৰ বিভিন্ন প্ৰশ্ন উত্থাপন হয় আৰু এনেধৰণৰ ঘটনাৰ পিছতে আচলতে এই কথাবোৰ পোহৰলৈ আহে, ৰাইজে প্ৰতিক্ৰিয়া দিয়ে, দুদিনমান সক্ৰিয় ৰূপত সকলোকে দেখিবলৈ পোৱা যায়, কিন্তু তাৰপিছত সকলোবোৰ আকৌ ম্লান পৰে, আকৌ নাইকিয়া হয়, আকৌ এনেধৰণৰ ঘটনা এটা সংঘটিত হ'বলৈ ধৰে। আমি পুনৰ কৈছোঁ যে তেজস্বিতা বৰুৱাৰ এই যি অকালতে তেজস্বিতা বৰুৱাৰ মৃত্যু হ'ল, এই মৃত্যুৱে কিন্তু জোকাৰি গৈছে সমগ্ৰ ৰাজ্যত।